এইবাৰ কাজিৰঙা হাতত ৰাখিব বিজেপিয়ে। অগপক এৰি দিব নগাঁও লোকসভা। কোনাহাহক পতান দিবলৈ গৈছে নেকি বিজেপি? নগাঁও লোকসভা মিত্ৰজোঁটে এৰি দিব নেকি অগপক? কোনাহাহক পতান দিয়াৰ দৰে এইবাৰ নগাঁও লোকসভা এৰি দায় সাৰিব নেকি বিজেপিয়ে? নে বিজেপি যুৱ মৰ্চাই হাতত ৰাখিব নগাঁও লোকসভা? হয়, পূৰ্বৰ কলিয়াবৰ তথা বৰ্তমানৰ কাজিৰঙা লোকসভা সমষ্টি এইবাৰ ল'ব বিজেপিয়ে। ইয়াৰ বিপৰীতে নগাঁও লোকসভা সমষ্টি অগপক এৰি দিব বিজেপিয়ে। কাৰণ চামগুৰি, ৰূপহী, ঢি, লাহৰিঘাট আৰু বীণাকান্দি সমষ্টিৰে নগাঁও লোকসভা হৈ পৰিল সংখ্যালঘু জনবসতি প্ৰধান সমষ্টি। ইয়াৰ বিপৰীতে হোজাই, লামডিং, বৰহমপুৰ আদি নতুন সংখ্যাগুৰু জনবসতি প্ৰধান বিধানসভা সমষ্টিয়ে কাজিৰঙাত বিজেপিৰ স্থিতি অধিক সবল কৰিব। মিত্ৰতাৰ ধৰ্ম পালন কৰি অগপক নগাঁও এৰি দিব ঠিকেই, কিন্তু কোনাহাহক পতান দিয়াৰ দৰে হ'বগৈ নেকি এয়া? বৰ্তমান আগন্তুক নিৰ্বাচনত যদি বিজেপিয়ে এ জি পিক এই লোকসভা সমষ্টিটো এৰি দিয়ে, তেতিয়াহ'লে কোনাহাহক পতান দিয়া লেখীয়া এটা এটা উদাহৰণ হ'ব। কাৰণ এ জি পিক এই লোকসভা সমষ্টিটো এৰি দিয়া মানে কংগ্ৰেছ দলৰ নিশ্চিত বিজয় হ'ব আৰু এ জি পি দলটো ইয়াত হাৰিব, এ জি পিৰ প্ৰাৰ্থীজন ইয়াত হাৰিব। অৱশ্যে কাজিৰঙা আৰু নগাঁও দুয়োটা সমষ্টিয়েই এইবাৰ আশা কৰিছে অগপই। অগপৰ মতে দুয়োটা সমষ্টিতে এইবাৰ অগপৰ জয় নিশ্চিত। নগাঁও কলিয়াবাৰ দুইটাই, কিন্তু আমি দুইটাই, যিটো আমাৰ ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁট, যদি অসম গণ পৰিষদৰ মিত্ৰগোষ্ঠীৰ ফালৰ পৰা আমি দুইটা লোকসভা সমষ্টি আমি বিচাৰোঁ আৰু সেই দুটা লোকসভা সমষ্টিত আমাৰ প্ৰাৰ্থী সেইকাৰণে অনায়াসে অসম নগাঁও লোকসভা সমষ্টিৰ পৰাও বিজয় সাব্যস্ত কৰিবলৈ আমি প্ৰস্তুত আছোঁ, আমি প্ৰস্তুত আছোঁ আৰু কাজিৰঙাত আমি জিকিম খাটাঙেই। পিছে নগাঁও লোকসভাত বিজেপিৰ যুৱ মৰ্চাই বিচাৰিছে নিজৰ প্ৰাৰ্থী। বিজেপিৰ যুৱ মৰ্চাৰ নগাঁও জিলা সভাপতি সুন্দৰ শৰ্মাক এইবাৰ নগাঁও লোকসভাত প্ৰক্ষেপ কৰিব যুৱ মৰ্চাৰ নেতৃত্বই। ইয়াৰ বিপৰীতে কাজিৰঙাত বিজেপিয়ে দীপ ৰঞ্জন শৰ্মাক প্ৰক্ষেপ কৰাৰ সম্ভাৱনা প্ৰবল। সেয়ে এতিয়া মিত্ৰতাৰ ধৰ্ম পালন কৰা অগপৰ গতি কি হয় তাক লৈ ৰাজনৈতিক মহলৰ মাজত চলিছে সৰব চৰ্চা। নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট।